हेलो बंधु अकल जिस सरकारी चाकुरियाल मानु जिस सरकारी चाकुरी पाले और विशेषक जिस शिक्षक चाकुरी पाले कारण यू मेन्डेटरी और काम लगे मास्ट बी और यह लास्ट डेट से 30 जून और इतने जी चाहिए अपने जो अपना आई डी पास लग इन मारे तेनाली रिमाइंडार पा और इतने लिखा थको कि आपनर पेन नम्बर डेट अफ बार्थ डेट अफ जॉइनिंग रिटायरमेंट एज मेरिटल स्टेटस इफ मेरिट देन स्पोज नेम दिस इनफर्मेशन इज मेन्डेटरी फर अल एम्प्लयीज यहन जी चाहिए अपने जिस सरकारी कर्मचारी सकोरे मेन्डेटरी ये लगे और इ लास्ट डेट से 30 जून और कि लगे अपने सविशेष जानसे चाहिए जी अपने चाहिए अपने लगे आपडेट कर नेम तार आपडेट कर डेट अफ बार्थ पेन नम्बर स्पोज नेम डेट अफ जॉइनिंग रिटायरमेंट एज और एडुकेशनल क्वालिफिकेशन এই সকলোখিনি তথ্য আপোনালোকে ইয়াতে আপডেট কৰিব লাগিব আৰু আপডেট কৰিলে আপোনালোকে ইয়াতে যেটো চেঞ্জ ৰিকুৱেষ্ট সাবমিট আৰু সকলোখিনি চাইছে আপোনালোকে আপোনালোকে আপডেট কৰা ডকুমেণ্টছখিনি ইয়াতে শ্ব কৰিব আৰু আপোনালোকে যেটো সাবমিট কৰিলে সকলোখিনি তথ্য আপোনালোকে তাত বহুৱাই যেটো সাবমিট কৰিব তাতে ৰিকুৱেষ্ট সাবমিট ইয়াতে আপোনালোকৰ ডেট লিখা থাকিব আৰু ষ্টেটাছটো কেতিয়া আপোনালোকে ইয়াতে মানে কমপ্লিট দেখাব সেতিয়া আপোনাৰ কামখিনি ফুললি আপোনালোকৰ সাবমিটেড হল বা কামখিনি আপোনাৰ সম্পূৰ্ণ হৈ গ'ল তেতিয়া আপোনালোকে ষ্টেটাছখিনি দেখুৱাব আৰু ইয়াতে যেটো আপোনালোকে চাই আছে যেটো স্পোজ নেম মানে আপোনালোকে বিবাহিত নেকি বা আপোনালোকে মেৰিড আনমেৰিড তেনেকুৱা আপোনালোকে এটা তাত দিব লাগিব আৰু ইয়াতে যেটো আপোনালোকে চাই আছে যিটো নটিচ ইয়াতে আপোনালোকে পাই আছে যে ইয়াৰ দ্বাৰা সকলো নিয়মে শিক্ষক কৰ্মচাৰীসকলক জনোৱা যায় যে তেওঁলোকে নিজৰ ব্যক্তিগত তথ্যসমূহ আসাম ফাইনেন্স পৰ্টেলত গৈ চেক কৰক আৰু যি যিমান সোনকালে পাৰে নিজৰ ব্যক্তিগত তথ্যসমূহ উন্নত কৰক তো উন্নতকৰণৰ ক্ষেত্ৰত যদি কিবা অসুবিধা পায় যদি আপোনালোকে কিবা অসুবিধা পায় এইখন আপোনালোকে যদি কৰিব নোৱাৰে বা কিবা আপোনালোকে অসুবিধা পাই আছে তেনেহ'লে এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব আৰু যোগাযোগ কৰি আপোনালোকে ইয়াৰ মানে এটা সমাধান আপোনালোকে পাব পাৰে আৰু আপোনালোকে কেনেকৈ এইটো লগ ইন কৰিব আপোনালোকৰ অফিচিয়েল ৱেবছাইটত ইয়াতে সম্পূৰ্ণকৈ লিখা আছে দিয়া আছে আপোনালোকে চাই থাকক ইয়াতে যিটো প্ৰথমে আপোনালোকে ক্ৰোমত যাব লাগিব অথবা গুগলত চাৰ্চ কৰিব লগা আপোনাক আসাম ফাইনেন্স বা আপোনালোকে যিটো WWFIN আসাম গভ ডট এইখিনি চাৰ্চ কৰিব আৰু ক্লিক অপশ্যনত ক্লিক কৰিব মানে ক্লিক যিটো অপশ্যন আছে চাৰ্চ আছে তাতে অপশ্যন ক্লিক কৰিব ঠিক আছে তাৰপিছত আপোনালোকে কেনেকুৱা এটা ইণ্টাৰফেচ পাব যে এমপ্লয় লগ ইন তেতিয়া আপোনালোকে তাতে এমপ্লয় লগ ইন মানে তাতে আপোনালোকে আপোনাৰ আই ডি পাছৱৰ্ড বহুৱাই তাতে লগ ইন কৰিলে আৰু যদি আপোনালোকে তাতে কোনো ধৰণৰ আই ডি পাছৱৰ্ড নাই তেনেহ'লে আপোনালোকে কি কৰিব ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকে এই কামখিনি কৰিব লাগিব আৰু তাতে আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনাৰ জন্মৰ তাৰিখ যিটো আছে মেট্ৰিকৰ এডমিটৰ যিটো মানে এডমিট যি ডেট অফ বাৰ্থ আছে তাতে সেইখিনি আপোনালোকে বহাব লাগিব আৰু যোগদানৰ তাৰিখ মানে আপোনালোকে কোনদিনা জইনিং কৰিলে সেই তাৰিখটো আপোনালোকে লাগিব আৰু পেন নম্বৰ লাগিব আপোনালোকে আৰু বৈবাহিক অৱস্থা মানে আপোনালোকে বিবাহিত কৰিলে যে তাৰে এটা আপোনালোকৰ আপোনালোকৰ যি মানে বিবাহিত যে কৰিলে তাৰ নামখিনি তাত লাগিব আৰু আদাৰ ডিটেইলছ মানে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আৰু এই কামখিনি আপোনালোকে 30 জুনৰ আগতে এই কামখিনি কৰিব লাগিব ইয়াতে যিটো দিশে আছে 25 জুন দিয়া আছে যিহেতু কিন্তু আপোনালোকে অফিচাৰ যেতিয়া পাব তাতে 30 জুন পাব যদি আপোনালোকৰ এই বিষয়ে আৰু কোনো প্ৰশ্ন আছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব নিশ্চয় আমি আপোনালোকে হেল্প কৰাৰ চেষ্টা কৰিম তো এইখিনি কথা আছিলে ধন্যবাদ।